हेलो फ्रेंड्स आपलोगों आको आमार टेक माहिन चैनल स्वागतम जानिছোঁ फ्रेंड्स आज मैं आपलोगों जनाम जे आपलोगे यदि आयुष्मान कार्डर कारण एप्लाई करिছে तो आपलोगे नाजाने जे आपलोगों लिस्टत नामটো আহিছে নে নাই কেনেকৈ চাব আৰু আপোনালোকে কাৰ্ডখন যদি পাইছে অলৰেডি তো আপোনালোকে যদি লিষ্টত নামটো চোৱা নাই তো আপোনালোকে এইখন কাৰ্ড লৈ আপোনালোকৰ লাভ নাই আপোনালোকে লিষ্টত চাব লাগিব আপোনালোকৰ নামটো আছে নে নাই তো কেনেকৈ চাব মই এইটো ভিডিঅ'ত আপোনালোকক জনাই দিয়া হ'ব তো আপোনালোকে আমাৰ ভিডিঅ' সম্পূৰ্ণ চাই থাকিব আৰু এতিয়ালৈকে যে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিঅ' চলি থকা তলত ৰঙা টপৰ বাটনটো ক্লিক কৰি সাবস্ক্ৰাইব কৰি দিব আৰু কাগজ আহা নটিফিকেশ্যন বেলটো এলাই কৰি দিব তো তেন্তে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব কৰি আপোনালোকৰ সাৰ্চ বক্সত টাইপ কৰিব आपके दुआर आयुष्मान এনেকৈ লিখি আপোনাৰ সাৰ্চ কৰি দিব দিয়াৰ পিছত আপোনালোকৰ সমগ্ৰত এখন ইন্টাৰফেস খুলি আহিব ইয়াতে দেখা পাইছে आपके दुआर आयुष्मान আপোনালোকে ইয়াতে দেখা পাইছে এন্টাৰ মোবাইল নাম্বাৰ তো আপোনালোকে মোবাইল নাম্বাৰটো এন্টাৰ কৰাৰ পিছত আপোনালোকে দেখা পাইছে গেট ওটিপি আপোনালোকে গেট ওটিপিত ক্লিক কৰি দিব তো মই এইটো ফিল কৰি আপোনালোকক দেখাই আছো নেক্সট স্টেপটো আপোনালোকে এই ওটিপি ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখা পাইছে ওটিপি হ্যাজ বিন সেন্ড টু ইয়োর মোবাইল নাম্বার তো আপনার মোবাইলত ওটিপিটো পঠাই দিয়া হবে আপনাকে ওকেত ক্লিক করে দিব দিয়ার পিছত আপনার যেটো ওটিপি আছে আপনার মোবাইলত আপনাকে ইয়াতে এন্টার করে দিব তো মই এটো কপি করে রাখিছো মই ইয়াতে পেস্ট করে দিম দিয়ার পিছত আপনাকে ইয়াতে দেখা পাইছা ক্যাপচা বুলি এটা দিয়া আছে তো আপনার এই ক্যাপচাটো ইয়াতে ফিল করে দিব লাগিব তো মই কৰি আছো ক্যাপচাটো ফিল কৰাৰ পিছত আপোনালোকে দেখা পাইছা লগইন আপোনালোকে লগইনত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ সমগ্ৰ আৰু এখন ইন্টাৰফেস খুলি আহিব নতুনকৈ এখন পেজ খুলি আহিব তো ফ্ৰেন্ডছ আপোনালোকে ইয়াতে দেখা পাইছা নেশ্যনেল হেল্থ অথৰাইজেশ্যন আপোনালোকে ইয়াতে দেখা পাইছা তাৰ পিছত আপোনালোকে তলফালে স্ক্ৰল কৰিব ডাউনলোড ৰিপোৰ্ট দেখা পাইছা তো আপোনালোকে ইয়াতে আপোনালোকৰ ষ্টেট নেমটো আপোনালোকে ইয়াতে এন্টাৰ কৰিব লাগিব তাৰ পিছত আপোনাৰ ডিস্ট্ৰিক্ট নেমটো আপোনালোকে ইয়াতে সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনাৰ ব্লক টাইপ আপোনালোকৰ ব্লকৰ টাইপটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকৰ ব্লক নেমটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনাৰ ভিলেজ নেমটো সিলেক্ট কৰি ল'ব আপোনালোকে সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে দেখা পায় সাৰ্চ বুলি এটা অপচন দিয়া আছে ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে তলফালে স্ক্ৰল কৰিব কৰি ইয়াতে দেখা পাইছে আপোনালোকৰ ইয়াতে দেখা ডাউনলোড বুলি এটা অপচন তাৰ পিছত আপোনাৰ পিডিএফ বুলি দেখা পাইছে পিডিএফত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ পিডিএফখন ডাউনলোড হ'ব আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ লিষ্টখন আপোনালোকে এনেকৈ চাব পাৰিব আপোনালোকৰ নামটো তো আই হোপ আজিৰ ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তো সাবস্ক্ৰাইব কৰি